এতিয়া জাতি মাটি ভেটি তাৰপিছত এইটোৱে থাকিব আৰু, নামটো কৈ দিওঁ, ইমান প্ৰব্লেম মানে। এতিয়া মই এবাৰ এটা বস্তু দেখিছোঁ, অসম আসাম, মই কম কিন্তু মই যিটো কওঁ সঁচা কওঁ, চিধা কওঁ। টিভি আছেনে, কেমেৰা আছেনে, মিডিয়া এনেই বাইট লৈ থাকে নহয়, সঁচা বস্তুবিলাক দেখাব। এই অসম আসাম যে প্ৰিয়ংকা চোপ্ৰা কিয় ওলালে তাত, বাকী চবৰে ইভেন মণিপুৰৰ ইমান ধুনীয়া ভিডিঅ', ইমান ধুনীয়া কেৰেলা, ইমান ধুনীয়া চব চব ষ্টেটৰ ইমান ধুনীয়া, আমাৰ অকল প্ৰিয়ংকা চোপ্ৰা ওলালে। প্ৰিয়ংকা চোপ্ৰা ক'ৰ পৰা বাৰু, ক'ৰ পৰা সোমালে এই তেখেত গৰু নহয়, নাই তেখেত গৰু নহয়, বাঘো নহয়, হৰিণো নহয়, ইয়াৰ আমাৰ ইয়াৰ নহয়। ঠিক আছে, মই লৈছে বেয়া পোৱা নাই, কিন্তু অকল তেওঁকে যে দেখুৱাই থাকিব লাগিব, বাকী একো নেদেখুৱালে। কিন্তু এই অসম আসাম মানে প্ৰিয়ংকা চোপ্ৰা নেকি, আমিবোৰে কি কৰিলোঁ আজি 20-25 বছৰে, মোক ল'বলৈ কোৱা নাই, প্ৰিয়ংকা চোপ্ৰাকে লওক, কিন্তু বস্তুটো ধুনীয়াকে বনাওক। মই এইকাৰণে টুৰিজিম ডিপাৰ্টমেণ্টক কওঁ, এতিয়া অসম আসাম লিখিছে, কিন্তু যিটো বনাইছে এইটো একদম ঘেণ্টা। যিটো এড বনাইছে, যিটো দেখুৱাই আছে চবতে, অকল প্ৰিয়ংকা চোপ্ৰাই ওলাই তাত। হে, মই নিজে গড় পোহা মানুহ, মই চাগে পৃথিৱীৰ প্ৰথম মানুহ যি গড় পুহিছোঁ, অসমৰ প্ৰথম গড়টো মই এডপ্ট কৰিছোঁ, সেইটো প্ৰিয়ংকা চোপ্ৰাই কোৱা নাই। কিন্তু আই এম দ্য অনলি ওৱান, সেইটো আমাৰ কোনো মন্ত্ৰী এম এল এ কোনো কোৱা নাই, মই মন্ত্ৰী এম এল এ বুলি কৈ দিছোঁ, মানে তেওঁলোকে চাইতো এইবিলাক ডিপাৰ্টমেণ্ট, এইবিলাক মানে আমাক দিলে বহুত ভাল হ'লহেঁতেন। টুৰিজম কালচাৰ এইবিলাক আমাৰ ডিপাৰ্টমেণ্ট, এইবিলাক আমাক দিব লাগে। মই মিনিষ্টাৰ হ'ব বিচৰা নাই, মই কেতিয়াও নুঠোঁ, কেতিয়াও মই মিনিষ্ট্ৰী নেখেলোঁ, কিন্তু মই এই ভুলবিলাক বেয়া পাওঁ, সেইকাৰণে কৈ দিওঁ ষ্ট্ৰেইট, কে চুং চুং চিংচাং চিংচাং কিবা এটা ওলালে, কি ওলালে বোলে অসম আসাম, তাৰ কি পিছত কি ওলালে, প্ৰিয়ংকা চোপ্ৰা, ও মা, ও মাই গড, I'll die. It's funny. It's like a joke. Huh? Ema khongrile koi dio. Ma koi dio sobai jane. Na Priyanka Chopra thako keku nai. Kinu teo ulai thakile no hobo noy. Okhoma gogita ulabo laibo. বাঘটো ওলাব লাগিব, ধনেশ পক্ষীটো ওলাব লাগিব, হয় নহয়, আমাৰ গিবনটো ওলাব লাগিব, গিবনকেইটা হাতত কমলা খায়, কোনো নাজানে, মই গৈছোঁ, মই ঘূৰি ফুৰোঁ, মইতো মই জগলৰ লগতো, সেইবোৰ প্ৰিয়ংকা চোপ্ৰাই নাজানে, আৰু যিকেইটা বনাইছে সেইকেইটাও নাজানে, সেইবোৰ ৰিভল্ট কৰিব, এইবোৰ বেয়াকৈ লিখিব ফেচবুকত, যিটো বস্তু বেয়া মোৰ বিষয়ে, মই যদি কিবা বেয়া কাম কৰোঁ মোৰ বিষয়ে বেয়াকৈ লিখিব। সৰ্বদাক অলপ আছে, কিন্তু সৰ্বদাক মই ইয়াত নিদিওঁ, কাৰণ সৰ্বদা মোৰ বহুত ক্লজ হয়, সদায় মই ঘৰত আমি কথা পাতিম, গালি নহয়, মই সদায় গালি বুলি মনৰ, হি ইজ লাইক মাই ব্ৰাদাৰ, এল্ডাৰ ব্ৰাদাৰ, খালি দে ট্ৰাইং ইট, বাট খালি অকণমান এটা এই কনষ্টিটিউশ্যন, মই পলিটিচিয়ান নিচিনা হৈ গ'ল ন, চ' বেড, লেটছ সিং। আজি সাহিত্যসভাৰ সভাপতি পৰমানন্দ ৰাজবংশীয়ে তেখেতে লেকচাৰ দিলে বহুত দেৰি, আৰু মোক বহুৱাই চলে ডেৰ ঘণ্টা, তেওঁ অদৰকাৰী লেকচাৰ দিলে, তেওঁ একো কাম নকৰে, তেওঁ এবাৰ গুৱাহাটী সাহিত্যসভাত মোক মাতি লৈ গ'ল, ক'লে মোক জুবিন, মই চব স্পষ্ট কথা কওঁ দেই, মোৰ লোক ধাক একো নাই,
তাৰ মাতি লৈ গ'ল যে জুবিন তুমি আমাৰ পইচা পাতি নাই সাহিত্য সভা বোলো ঠিক আছে সাহিত্য সভা অ'কে মই যাম। গৈ মই এঘণ্টা এনেই গান গালোঁ একো নাই অ'কে। আমাৰ গুৱাহাটী মিউজিচিয়ানে বজাইছে সব মোৰ ভাই বন্ধু। তাৰপিছত মোক এটা পেকেট এটা দিছে মস্ত মস্ত পেকেট এটা দিছে সাহিত্য সভাত দেই। মই কৈ আছোঁ শুনক ইটছ ইটছ ভেৰি ইণ্টাৰেষ্টিং। মোক মোক খং উঠাৰ কাৰণ আছে সাহিত্য সভাত পেকেট এটা দিছে মস্ত বহাইছোঁ কিতাপ দিছে। মই কিতাপ দিলে ভাল পাওঁ গছ দিলে ভাল পাওঁ কিতাপ দিলে ভাল পাওঁ। মই ঘৰলৈ লৈ গ'লোঁ তেওঁ ৰাতিপুৱা বাৰু কোনো নাই বাৰু মই চবকে ভাত খুৱাইছোঁ সাহিত্য সভাই ভাত খোৱা নাই কিন্তু মই খুৱাইছোঁ আৱাজ বুলি মন মই নিজে পৰঠা বনাইছোঁ। তাৰপিছত পেকেটটো খুলিছোঁ তাত কিবা মুলতানি মিট্টি ফেচ ৱাশ হে যিবোৰ মোক নেলাগে মই যিবোৰ ইউজ নকৰোঁ। মই বোলো কিতাপ দিব লাগিছিলে ৱাই চ' প্ৰমানন্দ ৰাজবংশী মই আজি মই ডাইৰেক্টলি ইয়াৰ পৰা গালি পাৰিছোঁ ইয়াৰ পৰা ইজ ডুইং বেড। মই ইমানদিনে শুনি আছিলোঁ মই আজি ডাইৰেক্টলি গালি পাৰিছোঁ মই ডাইৰেক্টলি গালি পাৰিছোঁ।